মাতবৰৰ বিৰুদ্ধে চলিব অভিযান উদ্ধাৰ হ'ব মাটি মুখ্যমন্ত্ৰীয়ে সংখ্যালঘু বিধায়কসকলক স্পষ্ট কৰি দিলে মিছন বসুন্ধৰা খিলন দিয়াৰ বাবেহে আমি অসমত দেখা পাইছিলোঁ যে জনজাতীয় লোকসকলে ভূমিৰ অধিকাৰ তেওঁলোকৰে মাটি আছিল কিন্তু তেওঁলোকৰ পত্তা নাছিল বৃহস্পতিবাৰে মিছন বসুন্ধৰা কাৰ বাবে বুলি প্ৰশ্ন তুলি বিধানসভাৰ মজিয়াত সৰগ হৈ পৰিছিল এ আই ইউ ডি এফৰ বিধায়ক আশ্ৰাফুল হুছেইন চাৰ্টিফিকেটটো হলে অন্তত দিয়ক মহোদয় দিবনো কি এটা কল্যাণকামী ৰাষ্ট্ৰৰ এটা চৰকাৰ হিচাপে আমি অন্তত সেইখিনি দায়িত্ব যদি আমাৰ নাগৰিকৰ ল'ব নোৱাৰোঁ ইয়াতকৈ আৰু শিক্ষাৰ বিষয় নাই লগে লগে চৰকাৰৰ সমালোচনাত মুখৰ হৈ পৰিছিল ৰাইজৰ দলৰ বিধায়ক অখিল গগৈও একো আপোনালোকে একো ডাঙৰ কাম কৰা নাই আৰু আপোনালোকে এই কামটোত এইকাৰণে ছাকচেছফুল হ'ব নোৱাৰে মাটিৰ পট্টা দিয়াৰ কামটো কাৰণ আপোনালোকৰ চৰকাৰখন হ'ল সাম্প্ৰদায়িক চৰকাৰ ইয়াৰ মাজতে শাসকীয় বিজেপিৰ বিধায়ক গণেশ লিম্বুৱে চৰ চাপৰিত একাংশ লোকে ৰাজনৈতিক শক্তিৰে সমান্তৰাল চৰকাৰ চলাব বিচাৰে বুলি দাবী তুলিলে আৰু এছাম মানুহে কি ধৰণেৰে পেৰেলেল এক গভৰ্ণমেণ্ট এক নৰাজ্যৰ চৰকাৰ চলোৱাৰ যিটো তেওঁলোকৰ মানসিকতাৰ বলি হয় এই সাধাৰণ শ্ৰেণীৰ মানুহ বিধায়ক লিম্বুৰ মন্তব্যত জাঙুৰ খাই উঠিল শ্বেৰমান আলী আহমেদ সহ কংগ্ৰেছ এ আই ইউ ডি এফৰ সংখ্যালঘু বিধায়কসকল চক্ৰটোৰ বিৰুদ্ধে আপোনাৰ চৰকাৰ আছে ব্যৱস্থা কিয় নহয় এনে গোৱাল গালি দি নাথাকিব ইয়াৰ পিছতে সদনত প্ৰৱেশ ঘটিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীয়ে সদনত প্ৰৱেশ কৰিয়েই মিছন বসুন্ধৰাক লৈ বিৰোধীয়ে অনা অভিযোগৰ উত্তৰ দিয়ে মুখ্যমন্ত্ৰীৰ মতে মিছন বসুন্ধৰা খিলন দিয়াৰ বাবেহে মৰাণ মটক আহোমসকল হাজাৰ বছৰ পূৰ্বে অসমলৈ অহা তেওঁলোকৰ নাই মাটিৰ পত্তা সেইকাৰণে আজি যিটো ৰচিদ মণ্ডল ডাঙৰীয়াই কৈছে যে বসুন্ধৰা আপোনালোকৰ কাৰণে নহয় এই ভুল ধাৰণাটো আমি উলিয়াই দিব লাগে 71 অহা মানুহৰ কাৰণে বসুন্ধৰা নহয় তাত অপেনিং ৰিমাৰ্কতে লিখা আছে দিছ ইজ ফৰ খিলঞ্জীয়া লেণ্ডলেছ মিছন বসুন্ধৰাত নাই 1951 বা 1971 চনৰ ভিত্তিবৰ্ষ বস্তুটো যে বসুন্ধৰা মাইগ্ৰেণ্ট মুছলিম মানুহখিনিৰ কাৰণে নহয় ঠিক তেনেকে বসুন্ধৰা মাৰুৱাৰী বিহাৰী যিসকল পিছত ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা আহিছে তেওঁলোকৰ কাৰণেও নহয় তেওঁলোকৰ কাৰণে ছেপাৰেট চেনেল খোলা আছে এনেদৰে নিজৰ যুক্তি দাঙি ধৰি মুখ্যমন্ত্ৰীয়ে দিলে খিলঞ্জীয়াৰ সংজ্ঞা যে কমচে কম এটা দশক থকাৰ এটা শতক থকাৰ প্ৰমাণ লাগে 100 years গতিকে নাগৰিক আৰু খিলঞ্জীয়া এজন মানুহক নুবুজায় খিলঞ্জীয়া এজন বেলেগ নাগৰিক এজন বেলেগ নাগৰিকটো আজি আহিও মই নাগৰিক হ'ম যদি চৰকাৰে মোক নাগৰিকত্ব দিয়ে গতিকে মিছন বসুন্ধৰাই কিমান ডাঙৰ কাম কৰিছে আজিতো মই আচৰিত হৈছো মুখ্যমন্ত্ৰীৰ উত্তৰৰ মাজত বাৰে বাৰে মাত দিলে অখিল গগৈয়ে মুখ্যমন্ত্ৰীয়ে হাত জোৰ কৰি অখিলক ক'লে আপুনি মহান আপুনিটো মহান প্লিজ প্লিজ বহক না কিয় ৰিয়েক্ট কৰে আপুনি বহক আপোনাৰ আপুনি বহুত ব্যক্তি কথা কিয় আপুনি শুনক অধ্যক্ষ মহোদয় বহক না অধ্যক্ষ মহোদয় কংগ্ৰেছৰ এজন লিডাৰ আহিলে গহপুৰত চাহ তাই খাই কৈ দিলে যে কংগ্ৰেছৰ গোটেই এম এল এ বিলাক হাউচত বহি থাকে চব ময়ে কৰো গতিকে আপুনি ইমান ডাঙৰ মহান ব্যক্তি এইটো কম এম এল এ খিনিক লটি ঘটি কৰিলে গালি টালি পাৰি চেচ কৰি থৈ গৈছে ৰাহুল গান্ধীয়ে আপোনাৰ কাৰণে ধূলি কৰি থৈ গৈছে ইয়াৰ মাজতে সদনত অখিল গগৈয়ে উলিয়ালে ৰাহুল গান্ধীৰ প্ৰসংগ ৰাহুল গান্ধীৰ বিষয়ত হল তৰ্ক ৰাহুল গান্ধীয়ে কৈ থৈ গ'ল আপুনি ভাৰতবৰ্ষৰ আটাইতকৈ আটাইতকৈ বেছি কৰাপ্টেড মুখ্যমন্ত্ৰী বুলি ৰাহুল গান্ধীয়ে অধ্যক্ষ মহোদয় মই যে ৰাহুল গান্ধীক আপোনাৰ পৰিয়ালটোৱে খিলঞ্জীয়াইহে মিছন বসুন্ধৰাৰ পৰা উপকৃত হ'ব বুলি কৈ এইবাৰ মুখ্যমন্ত্ৰীয়ে নিজৰ পূৰ্বপুৰুষ কনজৰ পৰা 500 বছৰ পূৰ্বেহে অহা বুলি উল্লেখ কৰে মই চনত গৈছো গতিকে এই বস্তুটো ক্লিয়াৰ হৈ লওক যে 100 বছৰৰ ভিতৰত অসমত অহা মানুহে সহজে নাপাব খিলঞ্জীয়া মৰাণ মটক সংজ্ঞা মই আজি উত্তৰত দি দিছো অহাকালি সংজ্ঞা পাব যে অসমত যুগ যুগ ধৰি বসবাস কৰি থকা মানুহে খিলঞ্জীয়া
ইপিনে সদনত বিরোধীয়ে মিশন বসুন্ধরার জড়িয়ে 2 লাখ লোকে মাটির পত্তা দিয়া বলে বারে বারে উল্লেখ করাত বিরোধীক তুলা ধুনা দি কলে আজি যে 2 লাখ মানুষক যে মাটির পত্তা দিয়া বলে যে হাউসর রেকর্ডত গই আছে তাতকৈ কৃতিত্ব মোক কি লাগে মোর আগত ইমান সিএম আছিলে 15 বছর সিএম থাকি 15,000 মাটির পত্তা দিব পারা নাই শেষত মাতব্বরসকলে সংখ্যালঘু অঞ্চলত করা মাটি দখলের বিষয়ত সরব হয়ে মুখ্যমন্ত্রী সদনত ঘোষণা করিলে 22 জন মাতব্বরে 2,000 বিঘা মাটি রাখি থাকি আর মাতব্বর কেজনে পলিটিক্যাল প্রটেকশন পায় এটা মই মাতব্বর কেজনক চাহ খাব মাতিছো মূর্তা একদিনাই যাতে মেইন সুইচটো টাইট করে পঠাব ক্যামেরাত সঞ্জয় বড়া আর অবিনাশ ডেকার সঙ্গে বিজু কুমার ডেকার রিপোর্ট News18 অসম নর্থ ইস্ট গতিকে শরৎ যদি ভূমির লেখন হয় আর দুখিয়া দরিদ্র মানুষক যদি মাটিখানি দিব পারো তাত মোৰ কোনো আপত্তি নাই